নমস্কার বন্ধুসি আজি এই ভিডিও উদ্দেশ্য হইছে আহত গছত আমি কেনে ধরনর ব্যবস্থা গ্রহণ করি আমি কেনে ধরনর ফলাফল লাভ পারো আর এই আহত বা আমি কি কি উপকারিতা লাভ পারো তার সম্পূর্ণ তথ্য আপনাদের এই ভিডিওত আগবা প্রথমে মই চ্যানেলটো আপনাদের সাবস্ক্রাইব করে যাতে মোৰ পিছৰ ভিডিওটায় আপনাদের সহজে লাভ পাৰে মো ভিডিও যদি ভাল লাগে লাইক আর শেয়ার করবেন কমেন্ট করে আপনাদের মনোভাব প্রকাশ এতিয়া আহ মূল বিষয় নয় আজি এই ভিডিওর উদ্দেশ্য হৈছে হিন্দু ধর্ম আহত গোছ আমি কেউ পূজা কৰিব লাগে ইয়াৰ সম্পূৰ্ণ তাৎপৰ্য কি এই তথ্য আপনাদের আগবাইছো সনাতন ধর্ম আহত গোছ পূজা কৰা অতি গুৰুত্ব আছে যিকো ধৰ্মীয় কাম যোগ্য অনুষ্ঠান ইত্যাদিত আহান গছক আগ্ৰাধিকাৰ দিয়া হয় কেৱল ধৰ্মীয় অৰ্থতেই নহয় ঔষধি অৰ্থতো এই গছক বিশেষভাৱে গুৰুত্ব অতি বেছিকৈ দিয়া হয় ইয়াৰ ব্যৱহাৰৰ লগে লগে বহু ধৰণৰ বনৌষধি তৈয়াৰ কৰা হয় যিয়ে আমাক বিভিন্ন ৰোগৰ চিকিৎসাত সহায় কৰে এনে পৰিস্থিতিত আজি এই ভিডিঅ'টোৰ জৰিয়তে আমি আপোনালোকক বুজাই দিব বিচাৰিছোঁ যে এই আহত গছৰ গুৰুত্বৰ বিষয় আৰু গুৰুত্ব কি লগতে আমি আপোনালোকক এইটোও ক'ব বিচাৰিছোঁ যে হিন্দু ধৰ্মত এই আহত গছক কিয় ইমান শ্ৰদ্ধাৰ বুলি গণ্য কৰা হয় আহত গছক আমি হিন্দুসকলে কিয় পূজা কৰোঁ হিন্দু ধৰ্মত ঈশ্বৰৰ সমান্তৰালকৈ প্রকৃতির বিভিন্ন রূপকু পূজার যোগ্য বলে গণ্য করা হয় মূলত আমাক সেই বস্তু পূজা কোৱা হয় জীৱনৰ জীবনের অতি প্রয়োজনীয় আর উপী ধর ঠাইত এজোপা আহন গছ আছে অর্থাৎ ব্রদ গছ আছে যার বিষয়ে বহু গ্রন্থ লিখা আছে সেই কারণে এই গছর গুরুত্ব বহু পরিমাণে বৃদ্ধি পায় এই গছত বহু দেব সৈতে জড়িত ইয়ার ভিতৰতে প্রধান শনিদেৱ আৰু ভগবান কৃষ্ণ এনে পৰিস্থিতিত আমি আপোনালোকক এই ভিডিঅত জনাব বিচাৰিছোঁ যে এই গসক পূজা কৰা তিনিটা মূল কারণ আছে আৰু সেই তথ্য আগবঢ়াইছোঁ যাতে আপুনি ইয়ার গুৰুত্ব আপুনি অতি বুজিব পাৰে ভগৱান শ্ৰীকৃষ্ণ এই আহত গছত বাস কৰা হয় বুলি গণ্য কৰা হয় শ্ৰীমদ ভাগৱত গীতাত নিজে উল্লেখ কৰা এই আহত গছৰ ভগৱান শ্ৰীকৃষ্ণ নিজেই বাস কৰে বুলি উল্লেখ কৰিছে অৰ্জুনক প্ৰচাৰ কৰি থাকোঁতে ভগৱান শ্ৰীকৃষ্ণই কৈছিল যে পাছস্থম আহোম বিষনামক যাৰ বৰ্ণনা গীতাত দশম অধ্যায়ত আছে অৰ্থাৎ সকলো গছৰ ভিতৰত মই আহত গছ অৰ্থাৎ ভগৱান শ্ৰীকৃষ্ণ নিজেই এই আহত গছত বাস কৰা বুলি ক'ব বিচাৰিছে আহত গছক ইমান গুৰুত্ব দিয়াৰ আঁৰত এই গছজোপাৰ বৈশিষ্ট্য়ৰ বিষয়েও উল্লেখ কৰা হৈছে আহত গছৰ তলত ঘাঁহ বন সহজে নগজে অৰ্থাৎ ই নতুন জীৱন গঠনত বাধা দিয়ে আৰু এই গছৰ ফল অতি সহজে নেলাগে ইয়াৰ লগতে আন গছৰ তুলনাত আহত গছ শ শ বছৰ ধৰি জীয়াই থাকে সদায় পৃথিৱীত বাস কৰাৰ বাবে ভগৱান শ্ৰীকৃষ্ণইও ইয়াক নিজৰ ৰূপ বুলি গণ্য কৰিছে শনিদেৱৰ এই আহত গছৰ সৈতে সম্পৰ্কৰ বিষয়ে আপুনি এটা পৌৰাণিক কাহিনী জানি লোৱাটো অতি প্ৰয়োজন এই কাহিনী অনুসৰি মহি দধিশীৰ পুত্ৰ পৃপলাদা ঋষিয়ে পিতৃ মৃত্যুৰ প্ৰতিশোধ দেৱতাৰ পৰা ল'ব বিচাৰিছিল যে ক্ৰোধৰ পৰা হাত সাৰিবলৈ দেৱতাসকলে কৈছিল যে এই সময়ত শনিদেৱৰ দৃষ্টিশক্তি শুদ্ধ নাছিল সেয়েহে তেওঁ প্ৰকৃত দুখী এই কথা জানি পিপলাদাই শনিদেৱৰ দিনা ব্ৰহ্ম ব্যৱহাৰ কৰি কৰিবলৈ ওলাইছিল তাৰপিছত শনিদেৱে তেওঁৰ পৰা ক্ষমা বিচাৰিছিল আৰু বাৰ বছৰৰ তলত কোনো ব্যক্তিক অশান্তি নিদিয়ে বুলি প্ৰতিজ্ঞা কৰিছিল পিপলাদাৰ ঋষিয়ে এই আহত গছৰ লগত সম্পৰ্ক আছিল কাৰণ পিতৃ মাতৃৰ মৃত্যুৰ পিছত তেওঁ এই আন গছৰ তলত ডাঙৰ দীঘল হৈছিল তেতিয়াৰ পৰা এই আহোণ গছত বিশেষভাৱে পূজা কৰিলেও শনিদেৱৰ কোঠ কমি যায় বুলি লেখা কৰিছে সেইকাৰণতে হিন্দু ধৰ্মত এই আহত গছক বিশেষভাৱে গুৰুত্ব বাঢ়ি গৈছে সকলো দেৱতাই আহান গছত বাস কৰে বুলি বিশেষভাৱে ধৰ্মগ্ৰন্থত উল্লেখ কৰিছে এই গছজোপা ধৰ্মীয় গ্ৰন্থৰ স্কন্ধপুৰাণতো উল্লেখ আছে য'ত ইয়াক ভগৱান বিষ্ণুৰ সম্পূৰ্ণ জীৱস্বৰূপ বুলি গণ্য কৰা হৈছে কোৱা হয় যে আঠ গছৰ গুৰিত ভগৱান বিষ্ণু ইয়াৰ ডালত ভগৱান শ্ৰীকৃষ্ণ আৰু ইয়াৰ ডালত নিজে নাৰায়ণে বাস কৰে ইয়াৰ বাহিৰেও ভগৱান হৰি ইয়াৰ পাতত বাস কৰে আৰু সকলো দেৱ দেৱীয়ে ইয়াৰ ফলত বাস কৰে এই আহত গছৰ গুৰুত্ব বহুগুণে বেছি বৃদ্ধি পায় কাৰণ ইয়াত সকলো দেৱতা আৰু ভগৱান নাৰায়ণ নিজেই বাস কৰে এইদৰে আপুনি আজি জানিব পাৰিলে যে এই আহত গছক কিয় ইমান সকলোৱে পূজা কৰে আৰু হিন্দু ধৰ্মত ইয়াৰ কিয় ইমান গুৰুত্ব আছে কেৱল এয়াই নহয় এই আহত গছৰ আন বহুতো গুণ আছে যিবোৰ যিবোৰৰ বিষয়ে আমি এতিয়া আপোনালোকক আগবঢ়াইছো ইয়াৰ দ্বাৰা আপুনি আহত গছৰ বিষয়ে অধিক তথ্য লাভ কৰিব পাৰিব ভগৱান শ্ৰীকৃষ্ণই আহত গছক নিজৰ ৰূপ বুলি অভিহিত কৰিছিল আৰু ইয়াৰ এটা প্ৰধান কাৰণ হ'ল ই ৰাতিও জীৱনদায়ক অক্সিজেন নিৰ্গত কৰে সকলোবোৰ গছৰ ভিতৰত কেৱল আহত গছ আৰু তুলসী গছেই চৌবিছ ঘণ্টা অক্সিজেন নিৰ্গত কৰে সকলো গছে ৰাতিপুৱা কাৰ্বন ডাই অক্সাইড শোষণ কৰি অক্সিজেন উৎপন্ন কৰি ৰাতি ঊনোটা কাম কৰে কিন্তু আহত গছজোপাই দিনে নিশাই অক্সিজেন উৎপন্ন কৰি কাৰ্বন ডাই অক্সাইড শোষণ কৰে সেয়েহে এই গছজোপা হিন্দু ধৰ্মত প্ৰাণবহু বিষ বুলি কোৱা হয় এতিয়া আপোনালোকে জানি ল'ব যে শনিবাৰে আহন গছক আমি কিয় পানী আগবঢ়াওঁ কাৰণ শনিবাৰৰ লগত আহন গছ কেনেধৰণৰ সম্পৰ্ক আছে গতিকে আমি অলপ আগত হোৱাৰ দৰে আহন গছৰ সম্পৰ্ক আছিল ঋষি পিপলাত আৰু তেওঁ শনিদেৱক ক্ষমা কৰিছিল আৰু শনিদেৱৰ সম্পৰ্ক শনিবাৰৰ সৈতে সেয়েহে শনিবাৰে এই আহন গছক পানী আগবঢ়াই পূজা কৰি ভগৱান শনিক সুখী কৰা হয় আৰু আমাৰ ওপৰত তেওঁ কোঠ দমন কৰাৰ ক্ষেত্ৰত সহায় কৰে ইয়াৰ সমান্তৰালকৈ যদি কোনো ব্যক্তিয়ে আহন গছক ক্ষতি কৰে তেন্তে শনিদেৱৰ ক্ৰোধৰ সন্মুখীন হ'বলগীয়া হয় ৰাতি আহান গছৰ ওচৰলৈ কিয় যাব নালাগে প্ৰায় আপুনি হয়তো দেখিছে বা শুনিছে যে ৰাতি আহন গছৰ তললৈ বা ওচৰলৈ যাব নালাগে অন্যথা ভূত প্ৰেটে আপোনাক অনুসৰণ কৰিবলৈ আৰম্ভ কৰে ইত্যাদি এনে বহু কথাই যুগ যুগ ধৰি চলি আহিছে কিন্তু যদি আমি আপোনাক কওঁ যে ইয়াত একো দুখ নাই আপোনাৰ কেনে অনুভৱ হ'ব আচলতে পুৰণি কালত যেতিয়া মানুহক বেয়া কামত বাধা দিব লগা হৈছিল তেতিয়া ইয়াৰ আঁৰৰ উদ্দেশ্য ভাল হৈ থকাৰ সময়তে এনে ভুল ধাৰণা বিয়পি পৰিছিল হিন্দু ধৰ্মত মানুহৰ মৃত্যু হ'লে শেষৰ ৰীতি নীতিৰ মূলত আহত গছৰ কাঠ ব্যৱহাৰ কৰা হয় ইয়াৰ লগতে সেই সময়ত আহত গছক পূজা কৰাৰ যি পৰম্পৰাও আছে এই সকলোবোৰ পৰম্পৰা অনুসৰি এই আহত গছকো পূৰ্বপুৰুষৰ বাসস্থান বুলিও গণ্য কৰা হয় আৰু তেওঁলোকক পূজা কৰা হয় সেইকাৰণে ৰাতি আহত গছৰ ওচৰলৈ যোৱা নিষেধাজ্ঞা কৰিছে কিন্তু ঘৰৰ পৰা আঁতৰত আহান গছ ৰোপণ কৰা হয় ইয়াৰ মেইন কাৰণ হৈছে বেছিভাগেই আপুনি গাঁৱৰ বাহিৰত নহয় কোনোবা খালী ঠাইত যেনে বিশাল এক বাগিচাত বা তেনেধৰণৰ ঠাইত এই গছ ৰোপন কৰা হয় আৰু আপোনালোকে দেখিবলৈ পাইছে আচলতে আহান গছৰ শিপা বহু বিয়পি পৰে যাৰ বাবে এই চাৰিওফালৰ যিবোৰ ঘৰ সেই ঘৰৰ যি ভেঁটি তাক দুৰ্বল কৰি তুলিব পাৰে ইয়াৰ উপৰিও ই মাটিৰ পৰাও বৃহৎ পৰিমাণে পানী শোষণ কৰে সেইকাৰণে আহত গছ মানুহে বাসস্থান কৰাৰ পৰা বা মানুহৰ ঘৰৰ পৰা আঁতৰত ৰোপন কৰা হয় ইয়াৰ বাহিৰেও প্ৰাচীন কালত ইয়াক আঁতৰত ৰোপন কৰাৰ আন এক তাৎপৰ্যও আছিল আহত গছ অতি বিশাল আৰু শ বছৰ জীয়া থাকে যাৰ ফলত পথচাৰীক ৰ'দৰ পৰা সকাহ দিয়ে সেয়েহে দুখন গাঁৱৰ মাজত বা যদি গাঁও সভা অনুষ্ঠিত হৈছিল তাতেই ইয়াক ৰোপণ কৰা হৈছিল এতিয়া আপোনালোকে জানি লওক যে এডাল আহত গছৰ বয়স কিমান এই কথা জানি আপুনি আচৰিত হ'ব কিন্তু আহত গছ বহু শ শ বছৰ ধৰি জীয়াই থাকে আৰু মানৱ সভ্যতাক সহায় কৰে সাধাৰণতে এজোপা আহত গছৰ বয়স এক হাজাৰৰ পৰা পোন্ধৰশ বছৰলৈকে হয় অৰ্থাৎ হাজাৰ বছৰ আগতে তেওঁলোকে ৰোপণ কৰা এই আহত গছজোপা স্পৰ্শ কৰি পূৰ্বপুৰুষৰ অনুভৱ অনুভৱ কৰিব পাৰে বা আজি এজোপা আহত গছ ৰোপন কৰি ভৱিষ্যত প্ৰজন্মৰ বাবে এৰি থৈ যাব পাৰে কিন্তু বহু আহত গছ সঠিক যত্ন ল'লে আৰু পৰিৱেশ অনুকূল হ'লে সাধাৰণ আয়ুসতকৈ আৰু বেছিদিন জীয়াই থাকে কিছুমান আহত গছৰ বয়স পঁচিছৰ পৰা ত্ৰিছ হাজাৰ বছৰ ভিতৰত আছে বুলিও অনুমান কৰা হয় আহত গছৰ বৈশিষ্ট্যৰ বিষয়ে আপুনি অলপ জানি লওক আহত গছ বিভিন্ন ৰোগ নিৰামৰ বাবে আৰু বহু প্ৰকাৰৰ বনৌষধি বা ঔষধত ব্যৱহাৰ কৰা হয় যিয়ে আমাক স্বাস্থ্য উপকাৰিতা প্ৰদান কৰে আহত গছে আমাক বহু ধৰণৰ ছালৰোগ যেনে খজুৱতি বা দাগ আদিৰ পৰা ৰক্ষা কৰাব পাৰে মুখৰ পৰা বলিৰেখা আঁতৰাই ৰং বঢ়াবলৈকো ইয়াক ব্যৱহাৰ কৰা হয় শৰীৰৰ ঘাঁহ ভাল হোৱাতো ই অতি সহায়ক আৰু ফ্ৰেছ লগালে সকাহ পোৱা যায় চৰ্দি কাহ নাকৰ পৰা তেজ ওলোৱা আদি সমস্যা দূৰ কৰাত আহত গছে অতি ভাল ভূমিকা পালন কৰে আমাৰ আন বহুতো ৰোগ আছে যেনে জণ্টিছ মূৰৰ বিষ মেলেৰিয়া দাঁতৰ সমস্যা উশাহ নিশাহৰ সমস্যা ইত্যাদিত ই বহুত সহায় কৰে এনে পৰিস্থিতিত ইয়াক ঔষধি গুণৰ গছ বুলিও কোৱা হয় যাৰ সহায়ত আমি বহু ধৰণৰ ৰোগ নিৰাময় কৰিবলৈ পাৰোঁ এনেধৰণৰ কাৰণত আমি আহন গছক বিশেষভাৱে পূজাৰ যোগ্য বুলি গণ্য কৰোঁ আৰু শাস্ত্ৰটো উল্লেখ আছে উপসংহাৰ হিচাপে আপুনি জানি লওক যে এই ভিডিঅ'টোত আপুনি জানিব পাৰিলে যে হিন্দু ধৰ্মত আহত গছক কিয় পূজা কৰা হয় বা কিয় ইমান পূজনীয় বুলি গণ্য কৰা হয় একেদৰে হিন্দু ধৰ্মত তুলসী উদ্ভিদকো মাতৃৰ মৰ্যাদা দিয়া হৈছে আনহাতে আন বহুতো গছ গছনিও পূজাৰ যোগ্য বুলি গ্ৰহণ কৰা হয় আহত গছ আমাৰ বাবে আৰু সকলোৰে বাবে বৰদানকাৰীৰ কাম কৰে এইকাৰণেই ভগৱান শ্ৰীকৃষ্ণইও আহান গছত আহত গছত নিজৰ বাসস্থানৰ বৰ্ণনা দিছে তেওঁ এই কথাটো কোৱাৰ আঁৰত বহুতো কাৰণ আছিল মানুহক আহত গছৰ গুৰুত্বৰ কথা জানিবলৈ দিয়া এনে পৰিস্থিতিত সকলোৱে আহত গছক পূজা কৰি তাৰ গুণৰ সুবিধা ল'বলৈ আগ্ৰহী হোৱাটো অতি শুভ হ'ব এই আছিল আহত গোচৰ সম্পূৰ্ণ তথ্য যদি আপোনাৰ মনত এতিয়াও জ্যোতিষ সম্বন্ধীয় কিবা প্ৰশ্ন আছে তেন্তে আপুনি আমাক আপোনালোকৰ প্ৰশ্ন এই ভিডিঅ'ৰ তলত কমেণ্ট কৰি অৱগত কৰাক আৰু আমি আপোনালোকৰ প্ৰশ্নৰ উত্তৰ দিবলৈ আমি সকলো সময়তে সাজু আছোঁ পুনৰ লগ পাম অন্য এটা ভিতৰত আজিলৈ ধন্যবাদ